Oh, Krishna, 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 o
ধুনীয়া হৈছে, উষা অনিৰ্ধৰ য'ত মিলন হৈছিলে সেইখন সুন্দৰ ৰাজ্য। আজি আমাৰ এই ৰং চেনেলত শোণিতপুৰৰ পৰা আহি আপোনাৰভাৱে দিহানাম দি পৰিৱেশন কৰিছে, খুব ভাল লাগিছে। আপোনাৰ সকলোলৈ ধন্যবাদ থাকিল। আই মোৰ লাইক কৈছোঁ, আই অকণমান চেষ্টা কৰিব দেই, ভাল হ'ব। ধন্যবাদ। কৃষ্ণ হৰি, অ ৰাম, কৃষ্ণ কৃষ্ণ কৃষ্ণ, জয় নমো নারায়ণ গোপাল গোবিন্দ, শ্রীকৃষ্ণই গোপীর বস্ত্র করিলে হরণ, জয় নমো নারায়ণ গোপাল গোবিন্দ, শ্রীকৃষ্ণই গোপীর বস্ত্র করিলে হরণ, জয় নমো নারায়ণ গোপাল গোবিন্দ, শ্রীকৃষ্ণই গোপীর বস্ত্র করিলে হরণ, হুকমুনি বলে খুনা পরীক্ষিত রায়, গোপীর বস্ত্র হরিলে ক প্রভু যদুরায়, জয় নমো নারায়ণ গোপাল গোবিন্দ, শ্রীকৃষ্ণই গোপীর বস্ত্র করিলে হরণ, একদিনা গোপী হব হইয়া একথাই, স্নান করিবার মনে যমুনা লৈ যাই, জয় নমো নারায়ণ গোপাল গোবিন্দ, শ্রীকৃষ্ণই গোপীর বস্ত্র করিলে হরণ, সুপি সুপি যায় কৃষ্ণই ঘুরি ঘুরি স্নান করি
ধন্যবাদ, বহু বহু ধন্যবাদ থাকিল আপোনাসকললৈ। মোৰ প্ৰভু ভগৱন্তৰ গুণানুকীৰ্তন এইদৰে কৰিবৰ কাৰণে তেওঁ আৰু সুমতি দিয়ক, আৰু আপোনাৰ সবৰ হৃদয়ত আৰু সাহস বাঢ়ি দিয়ক, গোটাই দিয়ক। ধন্যবাদ থাকিল আপোনাসকললৈ। ইমান জ্যেষ্ঠ আইসকল, মই সঁচাকৈ আপোনালোকৰ চৰণত মই সেৱা ধৰিছোঁ। মই আপোনালোকক সেইজন যদুপতিৰ শ্ৰীচৰণত আগবঢ়াই দি আপোনালোকৰ সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰিছোঁ। আইসকল ধন্যবাদ। শ্রীমন্ত শঙ্কর।
ধন্যবাদ। ইমান সুন্দৰ নাম, নামে নদী, নামে সৰুবৰ, সৰুবৰৰ পদুমকলি শ্ৰীমন্ত শংকৰদেৱ, ইমান সুন্দৰ নাম। সাগৰ বুলি কৈছে, সাগৰৰ পাৰ নাই, আছেনে বাৰু? নামৰো তেনেকৈ ধৰণে পাৰ নাই। ভগৱন্তৰ নামৰ মহিমা ভগৱন্তই নিজেই শেষ কৰিব নোৱাৰে, পাৰ নাপাওঁ বুলি কৈছে। পাৰ পায় কোনে? ভকতে। গতিকে ভকতে যেতিয়া নামৰ পাৰটো পায়, তেতিয়া আমি নামক সংৰক্ষণ কৰি ৰাখিব লাগিব, নামক মৰ্যাদা দিব লাগিব, নামক আমি ভালধৰণে যি নিয়মে গুৰুজনাই আমাক আঁচনি দি থৈ গৈছে সেই আঁচনিমতে আমি নাম পৰিৱেশন কৰিব লাগিব, তেতিয়াহে আমি গুৰুজনাক সন্মান কৰা হ'ব। ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে ভুল ক্ৰুটিখিনি ভৱিষ্যতলৈ সংশোধন কৰি আৰু ভালধৰণে এনেকুৱা মঞ্চত আপোনালোকে দিহানাম পৰিৱেশন কৰিব পৰাকৈ মোৰ প্ৰভু ভগৱন্তই দীৰ্ঘায়ু কৰি আপোনালোকক সুমতি প্ৰদান কৰক। ধন্যবাদ থাকিল আপোনাৰ সকলোলৈ। আইসকল, অপৰাধ বিনাশন যিটো মই গাই পটক কথা মই কথাখিনি কৈ দিম, আপোনালোকে ক'ত ভুল হৈছে দুঠাইত গম পাই যাব। অপৰাধ বিনাশন তজুৰ নামে নাৰায়ণ, জানি নামে পখিলো শৰণে, আন গতি নাহিকে মৰণে। অপৰাধ ক্ষমা কৰি, গম পালেনে এতিয়া কি কৈছোঁ? অপৰাধ ক্ষমা কৰি তুমি দয়া শিলহৰি, মোক ৰক্ষা কৰিও চৰণে, আমাক ৰক্ষা কৰিও চৰণে। আপোনালোকে বুজি পাই গৈছে এতিয়া কিয় কৈছোঁ মই, সেইখিনি শুধৰাই ল'ব আগলে দেই। ধন্যবাদ। কৃষ্ণ শংকৰ গুৰু হৰি ৰাম, হৰি ৰাম ৰাম ৰাম, জয় নমো নাৰায়ণ গোলক বিহাৰী, শংখ চক্ৰ লক্ষ্মী বিনা পানী গোকুল বিহারী হহ রাধিকা রূপ মিনি রাম।
মনুষ্যৰ মাজত নাই একতাৰ জৰি হৰিৰ নামে বান্ধি থলে সবাকে হা ডৰিয়ে এ ৰাম ৰাম লক্ষ্মী নাৰায়ণ হৰি লক্ষ্মী ধন্যবাদ। প্ৰভু ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে শুদ্ধভাৱে তেওঁৰ গুণনাম শ্ৰৱণ কীৰ্তন কৰিবৰ কাৰণে তেওঁ সুমতি প্ৰদান কৰে। ধন্যবাদ থাকিল আপোনাৰ সকললৈ। সকলোকে মই নমস্কাৰ জনাইছোঁ দেই। কিন্তু অকণমান আৰু আখৰা বহাব লাগিব আপোনালোকে। যিখিনি চেষ্টা কৰিছোঁ আপোনালোকক চেষ্টাক মই সন্মান জনাইছোঁ, কিন্তু খুটি নাতি ৰৈ গৈছে আৰু বহুতখিনি শিকিবলৈ বাকী আছে আপোনালোকৰ। ধন্যবাদ।
জগতে হার রাম জানিবা বিষ্ণু হে সমস্ত জগতে হার বান্ধব কৃষ্ণ দেখা দিয়া কৃষ্ণ সরহ্নতে ধরি ঐ রাম হতকৌটি প্রণাম করু সরহ্নতে ধরি Hey,
ধন্যবাদ। খুব সুন্দৰ হৈছে আপোনালোকৰ পৰিৱেশনটো। মোৰ প্ৰভু ভগৱন্তৰ গুণনাম শ্ৰৱণ কীৰ্তন কৰিবৰ কাৰণে ভগৱন্তই আপোনালোকক সুমতি দিয়ক, আৰু আৰু ভাল ধৰণে তেওঁৰ গুণনাম শ্ৰৱণ কীৰ্তন কৰি এনেকুৱা মঞ্চত গাবৰ কাৰণে তেওঁ আপোনাক সকলৰ সকলোটিকে দীৰ্ঘায়ু কৰি ৰাখক। ধন্যবাদ থাকিল আপোনাৰ সকললৈ। আইসকল গোৱালপাৰাৰ পৰা আহিছে ন, খুব ভাল পালোঁ। চেষ্টাটো আপুনি অব্যাহত ৰাখক, খুব ধুনীয়া হ'ব আগলৈ। ধন্যবাদ।